নিশ্চয় কৈছি অধিবেশন এই অধিবেশনৰ ইতিমধ্যে সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ হৈছে আৰু আমি দেখাবলৈ চেষ্টা কৰিছোঁ আচলতে সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থা আৰু মৰিগাঁও সদৌ ছাত্ৰ সন্থাৰ উদ্যোগত যি সদৌ অসম ছাত্ৰ সন্থাৰ সমন্বয় সাংস্কৃতিক শোভাযাত্ৰা শোভাযাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে আৰু এই এই যি আচলতে কাৰ্যসূচীত সমগ্ৰ জিলাখনৰ বহু লোক আচলতে ইয়াত অংশগ্ৰহণ কৰিছে আৰু ইতিমধ্যে এই যি সাংস্কৃতিক শোভাযাত্ৰাৰ যি যি যিসমূহ সাংস্কৃতিক দল সেই দলসমূহ ইতিমধ্যে ইয়াত উপস্থিত হৈছেহি আৰু এই এই যি কাৰ্যসূচী শুভাৰম্ভ অনুষ্ঠানত সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা ডক্টৰ সমজল কুমাৰ ভট্ট সদৌ অসম ছাত্ৰ সন্থাৰ উপ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মা সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাকে ধৰি যিসকল সাংস্কৃতিক ক্ষেত্ৰৰ লগত জড়িত লোক তেখেতসকল উপস্থিত আছে আৰু এনেদৰে আচলতে এক বিশাল সাংস্কৃতিক শোভাযাত্ৰা ইয়াৰ পৰা বাহিৰ পৰা স্কুল খেলপথাৰৰ পৰা বাহিৰ পৰা হ'ব আৰু ইয়াতে বহু মৰিগাঁও জিলাখনৰ বহু কেইটা সাংস্কৃতিক দল তথা যিসকল লোক সংস্কৃতি লোক আছে তেখেতসকলে ইয়াত অংশগ্ৰহণ কৰিছে আৰু একে একে সমন্বয় যাত্ৰাৰ নাম দিয়া হৈছে এই সাংস্কৃতিক শোভাযাত্ৰাটো কিয়নো সমন্বয় বাহক হিচাপে সংস্কৃতিয়ে বিভিন্ন সময়ত আচলতে এই যি বাট বাহক হৈ আছে আৰু আমি ভাষ্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম আচলতে এই যি কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যজী তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আৰু আমাৰ যিসকল নেতৃস্থানীয় লোক আছে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম এই সমন্বয় যাত্ৰাত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক উপাদানসমূহ প্ৰতিফলিত হ'ব অসমৰ চহা জীৱনৰ এক ৰূপৰেখা ইয়াত অংকুৰিত হ'ব আৰু সমগ্ৰ মৰিগাঁৱৰ ৰাইজে হিয়া উজাৰি মৰম দিছে লোকে লোকাৰণ্য হৈ পৰিছে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা ক্ষেত্ৰ আৰু আমি আশা কৰিছোঁ যে এই সমন্বয়ৰ বাৰ্তাই এটা কথা স্পষ্ট কৰি জনাব যে অসমৰ খিলঞ্জীয়া মানুহ একত্ৰিত হৈ আছে জাতিৰ সংকটৰ সময়ত হওক জাতিৰ বিজয়ৰ সময়ত হওক আমি একেলগে কাম কৰি আছিলোঁ একেলগে কাম কৰি থাকিম নিশ্চয়কৈ নিশ্চয়কৈ তেখেতে আচলতে সমগ্ৰ জনগোষ্ঠী এক এক লগ লাগি আচলতে বাস কৰাৰ কথা কৈছে আমাৰ ডক্টৰ সমজল কুমাৰ ভট্টাচাৰ্য দাদা আমাৰ লগত আছে সমন্বয় যাত্ৰা নাম দিয়া হৈছে শোভাযাত্ৰা হয় আমি একেলগে আছিলোঁ আমি একেলগে আছোঁ আমি একেলগে আগবাঢ়ি যাম ইয়াত মানে জাত পাত গোষ্ঠী ধৰ্মৰ নামত বিভাজন কৰিবৰ কাৰণে প্ৰতিক্ৰিয়াশীল শক্তি ৰজাঘৰ সাম্প্ৰদায়িক শক্তিয়ে চেষ্টা কৰিছে তেওঁলোকে নোৱাৰিব আজি মৰিগাঁৱত সদৌ অসম ছাত্ৰ সন্থাৰ অধিৱেশনৰ পৰাই স্পষ্ট বাৰ্তা আমি একেলগে আছিলোঁ একেলগে আছোঁ একেলগে আগবাঢ়ি যাম ইয়াত অসমত সাম্প্ৰদায়িকতাৰ স্থান নাই মৌলবাদীৰ স্থান নাই একমাত্ৰ খিলঞ্জীয়াবাদীৰ বাদৰহে স্থান আছে আৰু আজি শুনিছোঁ কিয় বোলে কৰ কাতল দিছে বোলে সাংস্কৃতিক হেৰিৰ নামত মানে আচৰিত কথা আমি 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 নেমানো আমি সংস্কৃতিৰ ওপৰত কৰ কাতল মানি লোৱা নহ'ব নিশ্চয়কৈ নিশ্চয়কৈ আচলতে আজি চৰকাৰে এক ঘোষণা কৰিছিল আচলতে বিহু পাতিলেও 300 টকা দিব লাগিব এনেধৰণৰ যি প্ৰচাৰ চলিছিল তাৰপিছতে আচলতে এই যি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ডক্টৰ সমজল কুমাৰ ভট্টাচাৰ্যজীয়ে তেওঁ উল্লেখ কৰিছে যে কোনো কাৰণত কৰ আমি বিহু পাতিলে কৰ দিয়া নহ'ব আমি এই কথা নামানো আৰু সাধাৰণ সম্পাদকগৰাকী আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম সমন্বয় যাত্ৰা নাম দিয়া হৈছে সাম্প্ৰদায়িকতাৰ বীজ সিঁচিবৰ কাৰণে যিসকলে চেষ্টা কৰিছে জাতি ধৰ্ম বৰ্ণ ভাষা সকলোৰে মাজত বিভেদ আনিবৰ কাৰণে যিসকলে চেষ্টা কৰিছে সেইসকলক ইয়াৰ পৰা আচলতে আমি প্ৰত্যুত্তৰ দিব বিচাৰিছোঁ যে তোমালোকে যিমানেই চেষ্টা নকৰা কিয় আমি এই অসমখনত প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মৰ লোক আমি একেলগে জীয়াই আছোঁ সমন্বয়ে জীয়াই আছোঁ আৰু আহি থাকিবলগীয়া দিনতো জীয়াই থাকিম আৰু এই বাৰ্তাই আজি এই শোভাযাত্ৰাস্থলীৰ পৰা আমি প্ৰেৰণ কৰিব বিচাৰিছোঁ নিশ্চয়কৈ নিশ্চয়কৈ বিশিষ্ট অভিনেতা অৰুণ হাজৰিকা আছে সমন্বয় যাত্ৰা নাম দিয়া হৈছে শোভাযাত্ৰাটো কি ক'ব সমন্বয় যাত্ৰাই এই নামাকৰণটোৰ উদ্দেশ্য কৰি এটা কথা লক্ষ্য ৰাখিছোঁ যে যিটো জনসমুদ্ৰ এই জনসমুদ্ৰই বাৰ্তা দিয়ে যে সমন্বয় যাত্ৰাটো মানে সমন্বয় ৰক্ষা কৰিবলৈ বিচাৰে গতিকে সেইটো এটা এই যাত্ৰা সফল হওক সেইটোৱে নিশ্চয়কৈ নিশ্চয়কৈ এতিয়া এনেদৰে আচলতে যি সাংস্কৃতিক শোভাযাত্ৰা সেই শোভাযাত্ৰা আৰম্ভ হৈছে আৰু ইয়াত বহু হাজাৰ লোকে আচলতে অংশগ্ৰহণ কৰিছে এই এখন ধনী আচলতে গোটেই সমগ্ৰ মৰিগাঁও আকাশ বতাহ আচলতে উদ্ভাসিত হৈছে আৰু এনেদৰে যি সাংস্কৃতিক শোভাযাত্ৰা সেই শোভাযাত্ৰা আৰম্ভ হৈছে আৰু